গুড মৰ্ণিং আৰু আজি আমাৰ নেক্সট ডে মানে এটা নতুন ভিডিঅ' আকৌ আৰম্ভ কৰিছোঁ আজিৰ পৰা। কালি আগৰ ভিডিঅ'টোতো দেখিলেই মানে আজি পিছদিনা আৰু ৰাতিপুৱাৰ পৰা পূৰা কাম চলি আছে। মই বাৰু এতিয়া অকণমান দেৰিকৈ উঠিছোঁ কাৰণ ৰাতি অকণমান দেৰি হ'ল হোৱাটো। দেৰিকৈ উঠি মেলি চাহ তাহ খালোঁ আৰু খুৰীহঁতেও কাম লাগি আছে। চুলিখিনি চাওকচোন, ক্ৰিম্পিং কৰিছিলোঁ অকণমান, এনেকুৱা হৈ আছে। ধুব লাগিব আজি, বতৰ যিটো কৰিছে ন, মোৰ মূৰ চুৰ ধুবলৈ ভয়ে লাগে, পটককৈ বেমাৰ চেমাৰ পায় বুলি। ৰ'দটো যদি অকণমান লাহে ধীৰে ওলাই ধুব লাগিব। আৰু পিছফালে কোনে কি কৰি আছে বলক চাওঁগৈ। নাই বহি আছে। আজি আজি পিছদিনা বুলি কাম কৰিছোঁ। চাফ চিকুণ বাচন বৰ্তন ধুলো, ধুই আছো। কালিও চবতকে একদম আগত আহিছে, আজিও একদম পিছদিনাই ৰাতিপুৱাই আহি হাজিৰ। আহি পেলাই খুৰী চব কাম কৰি আছে পুৰা। প্ৰিয়ংকী দেউতাকে আৰু মহৰ কি কয় দদাই কেৰাহী দিবলৈ গৈছে। চলি আছে আৰু সেইবোৰ মানে লগালগ দি থৈ দিয়া ব্যৱস্থা নাই মানে। এইজনক দেখা আমাৰ আলহীৰ লগত একদম সমানে লাইন পাতি একদম ধাৰিত। ক'ত বহিছে? ক'ত বহিছ? বেলেগ আৰু কি গম পাইছে? এইফালে আমাৰ খুৰী, এইফালে আপা, এনাই, এবাৰ বইতা জলপান আদি নহয়, ভিডিঅ' ৰভা ভঙা। কেৰাহী বাচন বৰ্তন ধোৱা জলপান খাইছো। ৰাতিপুৱা বিয়া বগা তই কি খাবি এতিয়া? মামাম খাই আছে স্পেচিয়েল খাচী মাংস ভাত। বিলনীয়া খুৰী এইফালে কি বিচাৰিছে, খুৰী এইফালে তলত সোমাই আছে। চাব আকৌ উঠি দিওঁতে বিয়া বস্তু নিব আৰু এইফালে মই এতিয়া চাই আছোঁ কি দেখিছেনে? গিফ্ট মানে এয়া মৰমতে দিয়া উপহাৰ। মানে কালি আমাৰ বিশেষ দিনটোৰ কিছুমান উপহাৰ পাইছিলোঁ আমাৰ মানে ঘৰুৱা মানে মানুহৰ পৰা আৰু। তো সেইটো কাৰণে মানে চাই আছিলোঁ, তাৰপৰা ভাবিলোঁ নাই অকণমান আপোনালোককো দেখাওঁ আৰু ন। এয়া প্ৰথমতে এইফালে কাঁহী বাতি এযোৰ দেখাইছোঁ। কাঁহী বাতি এযোৰ খুব ধুনীয়া কাঁহী বাতি এযোৰ দেখিছেনে? ডাঙৰ এয়া চাই আছোঁ। তাৰপিছত এইফালে ইয়াত আছে আৰু এযোৰ কাঁহী বাতি আৰু এইফালে আৰু আছে এযোৰ আৰু এইফালে এখন ছিংগল কাঁহী। এইবোৰ মৰমৰ উপহাৰ। মানে ভবা নাই মই এনেকৈ যে উপহাৰ পাম বুলি। ভাল লাগিছে আৰু উপহাৰ পাই কোনে বেয়া পায় ন, ভালেই লাগে। সেইটো কাৰণে মানে ভাবিলোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ আৰু সকলোবোৰ শ্বেয়াৰ কৰিছোঁৱে যিহেতু। আৰু তাৰ পিছৰ এয়া এখন শৰাই
এইবোৰ পেক কৰি থোৱাই আছে, এখনো কি দেখুৱাম আৰু খুলি সেয়াই আৰু এইটোৱে চব এখন আৰু আছে এইখন দেখিছেনে, এইখন অকণমান ডাঙৰ এখন আৰু এখন আছে এইখন দেখিছেনে, শৰাই তিনিখন আৰু তাৰ পিছৰ এটা গিফ্ট হৈছে এইটো মষ্ট একদম ইম্পৰ্টেণ্ট মানে মষ্ট ইউজফুল এটা বস্তু, হকিন্সৰ এটা প্ৰেচাৰ কুকাৰ, এইটো 3 লিটাৰৰ আৰু নেক্সট আৰু এটা খুব ধুনীয়া আৰু খুব ভাল লগা আচলতে এইটো গিফ্ট, এইটো আৰু এইটো মই খুলি দেখুৱাম এনেকৈ, মই চাইছিলোঁ মানে অকণমান আগত এইটো, সেইটো কাৰণে খোলা আছে, এয়া দেখিছেনে খুব ধুনীয়া ভাল লাগিছে দেখিবলৈ, এনেকুৱা চিম্পল বস্তুবোৰ ভাল লাগে মানে কিবা এটা, এয়াই আছিলে গিফ্ট। আৰু এইবোৰ গিফ্ট আমাৰ ঘৰৰ মানে মোৰ মামাহঁতৰ ঘৰৰ ফালৰ পৰা পাইছোঁ কিছুমান, আৰু কিছুমান ইয়াতো আমাৰ ওচৰৰ মানে মোৰ দদাই খুৰী এনেকুৱাৰ পৰা পাইছোঁ, আৰু বহুত বেছি ভাল লাগিছে, থেংক ইউ সকলোকে, ভবা নাছিলোঁ এনেকৈ উপহাৰ পাম বুলি, আৰু তেনেকুৱাকৈ আচলতে একো অনুষ্ঠান বা আয়োজনো কৰা নাই, সেইটো মৰমতে দিয়া বুলিয়ে লৈছোঁ, আশীৰ্বাদ হিচাপে লৈছোঁ, গতিকে সেয়াই আৰু এটা বিশেষ বস্তু আপোনালোকক দেখুৱাবলৈ আছে, মানে মই কালি পিন্ধা কাপোৰযোৰ, আৰু হয় বহুতে সুধিবও পাৰে, আৰু এইযোৰ হৈছে কাপোৰযোৰ যিযোৰ শাহুমায়ে দিছে, শাহুমা আৰু মানে আদিৰ ফালৰ পৰা আৰু টচ মুগাৰ আছিলে কাপোৰযোৰ, খুব ধুনীয়া চিম্পল, আৰু চিম্পলবোৰে ভাল লাগে, বহুত হেভিবোৰ নোৱাৰোঁ, সামৰিবই নোৱাৰোঁ আচলতে পিন্ধি, সেইটো কাৰণে ভাল লাগিছে মানে এনেকুৱা লাগিছে কাপোৰযোৰ মোৰ লগত মিলিছে আৰু এনেকুৱা নিচিনা হৈছে, এইটো ফুলটো পিন্ধোতেতো দেখিলে আৰু কালি, কিন্তু এনেকৈ এবাৰ আপোনালোকক ভালকৈ দেখাই দিছোঁ, আৰু তাৰ পৰা একদম চিলাই মেলি লৈ আহিছে খুব ধুনীয়াকৈ, এইটো ফুলটো এইটো মাজত এইটো বুটা আছে এনেকৈ সৰু সৰু, আৰু ৰেড আৰু ব্লেকত আছে ফুলটো, আৰু ইয়াৰ মেখেলাখন মেখেলাখন এখন দেখিছেনে, খুব ধুনীয়া দেই, মৰম লগা ভাল লাগিছে। তাৰপিছত আৰু মই ব্লাউজটো দেখাই দিম, এইটো চিম্পলকৈ চিলাবলৈ দিয়া হ'ল, কাৰণ মইতো ইয়াত আছোঁ ন, আৰু অকণমান চাইজ লৈ খেলি মেলি হৈ যাব পাৰে, আৰু মই সদায় য'ত চিলাওঁ বাজনীয়ে খুব ধুনীয়াকৈ চিলাই দিছে আচলতে, মই নথকাৰ পিছতো, বা বেলেগ ব্লাউজ তেনেকৈ মানে জোখ নাই দিয়া যদিও খুব ধুনীয়াকৈ ফিটিঙত হৈ গৈছে, চিলাই দিছে, আৰু সেইটো কাৰণে বিশেষ তেনেকৈ ডিজাইন দিয়া নাই, চিম্পলকৈ চিলোৱা হৈছে, আৰু এইবোৰ কাপোৰ মানে এনেকুৱা হেভি কাপোৰবোৰ চিম্পলকৈ চিলালে মই ভাল পাওঁ, তো এইটোৱে আছিলে ব্লাউজটো, আৰু বাকী সেইটোৱে আৰু এটা বিশেষ উপহাৰ, বহুত বেছি বিশেষ, এইটো আপোনালোকক কালি দেখুৱাবলৈ নাই হোৱা, যিটো হৈছে এইটো দেখিছেনে, এডাল চেইন, ধুনীয়া এটা পেণ্ডেণ্ট আছে লভৰ, চব অকণমান জুম কৰি পেলাই দেখাই দিলে, এইটো দেখিছেনে ইমান ধুনীয়া মৰম লগা, একদম কিবা বেলেগ মৰম লাগিছে, আৰু এইটো বিশেষকৈ মই মাৰ পৰাই পাইছোঁ, মানে শাহুমাৰ পৰা, এয়া থেংক ইউ একদম ভিডিঅ' ফালৰ পৰা আকৌ এবাৰ থেংক ইউ, এয়া কালি দিছিলে, আহি পেলাই মানে দিছে আৰু মোক এইটো গিফ্ট, আৰু ধুনীয়াকৈ কেনেকুৱা লাগিছে ক'ব, আৰু মই এইডাল মানে পিন্ধিয়ে থাকিম, চেইন টেইনবোৰ পাৰিব আৰু পিন্ধি থাকিব, ফুলি চুলিবোৰ বেছি পিন্ধি থাকিব নোৱাৰোঁ, সেইটো কাৰণে নাই আজিৰ পৰা আৰু এডাল পিন্ধি থাকিম, কেনেকুৱা লাগিছে ক'ব দেই, এয়া হ'ব, সেইখিনি আছিলে মোৰ উপহাৰ